নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰত। তো আজি ভিডিঅ'টো হ'ব আপোনাৰ ৰিপেয়াৰিঙৰ ওপৰত। মেবি আজি কোনো হোম এপ্লায়েন্স নহয়, একচুৱেলি বাইকৰ মিটাৰ বুলিয়ে ক'ব পাৰে। এইটো আপোনালোকে দেখা পাই আছে। তো হিৰো গ্লেমাৰৰ আপোনাৰ ডিজিটেল এণ্ড এনালগ কনচোল দুটা ইনবিল্ট থাকে। তো এইটো মিটাৰৰ ওপৰত ৰিপেয়াৰ হ'ব। তো মেবি যোনজন কাষ্টমাৰৰ মিটাৰ হয় তেখেতৰ কমপ্লেইন আছে মিটাৰটোৰ আপোনাৰ বাকী কনচোল কাম কৰে, LED ডিছপ্লেটো আপোনাৰ কাম নকৰে, তাৰে ওপৰত ৰিপেয়াৰ হয়। তো বলক ভিডিঅ'টো পটককৈ আগতে আৰম্ভ কৰি লওঁ, তাৰপিছত আপোনালোকক সম্পূৰ্ণ ডিটেইলছ দি আছোঁ। আপোনালোকক মই কৈছোঁ যিহেতু যে ইয়াৰে ডিছপ্লে আপোনাৰ কাম কৰা নাই, বাকী এনালগ ছেকশ্যনটো আপোনাৰ কাম কৰি আছে। এইটো এনালগ নিউট্ৰেল আপাৰ ডিপাৰ এণ্ড ইণ্ডিকেটৰ গোটেই কাম কৰি আছে, খালি আপোনাৰ এইটো ডিছপ্লেটো কাম কৰা নাই। তেতিয়া আমি সেইটোৰ ওপৰতে ভিডিঅ'টো হ'ব যে এইটো আমি কেনেকৈ ঠিক কৰিব পাৰিম, বা কি ভিতৰত কি কম্পনেণ্ট বেয়া হয়, বা কি চেঞ্জ কৰিলে এইটো ঠিক হ'ব, বা কিহৰ কাৰণে বেয়া হৈছে, সকলো সম্পূৰ্ণ আপোনালোকে ইয়াৰে ওপৰত ইনফৰ্মেশ্যন পাই যাব। তো প্ৰথমৰ পৰা শেষলৈ চাব, কোনো স্কিপ নকৰিব, নহ'লে আপোনালোকে একো গম নাপাব। আধাৰ পৰা চালে আপোনালোকে, যিহেতু এইটো মোৰ টেকনিকেল চেনেল, সেইকাৰণে আপোনালোকে ভাবিব পাৰে ইয়াতে মই বাইকৰ মিটাৰলৈ কিয় আহিছোঁ। নহয়, এইটোৱে একচুৱেলি এটা আপোনাৰ টেকনিকেলৰ ওপৰতে পৰে। এইটোৰো আপোনাৰ ভিতৰত কম্পনেণ্ট IC এণ্ড DC AC পাৱাৰ আপোনাৰ সম্পূৰ্ণ থাকে। তো এইটো মোৰ কেটেগৰীতে পৰে, তো সেইটোৰ ওপৰতে মই ভিডিঅ' লৈ আহিছোঁ। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, তেহে বুজি পাব। আৰু মই এটা যোনে মোৰ চেনেলত নতুন প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, প্লিজ অনুগ্ৰহ কৰিছোঁ যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এণ্ড এনেকুৱা নতুন ভিডিঅ' বা অন্য ইলেক্ট্ৰনিকৰ ভিডিঅ' মই মোৰ চেনেলত আপলোড কৰি থাকোঁ, সেইবিলাক আপোনালোকে সহজে শিকিব হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া আমি কি কৰিম, মিটাৰটো ঠিক কৰিব হ'লে মিটাৰটো প্ৰথমতে এইটো কেজৰ পৰা খুলি ল'ম। তো ইয়াতে আপোনালোকে দেখিছে 1 2 3 4 5 6 7 8 9 10 11 12 12টা স্ক্ৰু আছে। তো 12টা স্ক্ৰু আমি ফটাফট খুলি ল'ম। খুলি লৈ তাৰপিছত ভিতৰত আমি চাম কি কম্পনেণ্ট বেয়া হৈছে বা কি বেয়া হৈছে। তো আমি চেক কৰি তাৰপিছত ইয়াৰে চলিউশ্যন কৰিব লাগিব। সেইবোৰ ফটাফট খুলি ল'ম। আমি এইটো খুলি লৈছোঁ। আমি কেছখিনি চাইড কৰিম। তো খোলাৰ লগে লগে আপোনাৰ স্মেল এটা আহিছে যে কিবা না কিবা এটা আপোনাৰ ভিতৰত জ্বলি যোৱাৰ স্মেল এটা আহিছে। তো এইটো আমি এতিয়া এই LED ডিছপ্লেৰ পৰা PCBটো বেলেগ কৰি ল'ম। তাৰ কাৰণে ইয়াতে দেখা পাইছে এটা স্ক্ৰু বেক চাইডে স্ক্ৰু দিয়া আছে, এণ্ড 4টা আপোনাৰ ক্লিপ আছে। ক্লিপকেইটা চিধা কৰি লওক। আৰু সন্মুখত 2টা স্ক্ৰু আছে, এণ্ড ডাইলাৰটো খুলি লওক। ডাইলাৰটো এনেকৈ খুলি লওঁ, খুলি কিনে এইটো স্ক্ৰু খুলি লওঁ। এইটো চাইড কৰোঁ, যিহেতু চাইডত ৰাখিছোঁ আমাৰ PCBৰ কাম আছে। তো মেবি আপোনালোকে PCBটো দেখা পাই আছে। ইয়াতে আপোনাৰ LED ডিছপ্লে, এইটো LED ডিছপ্লে IC। বাকী এইটো আপোনাৰ LED কি কয় এনালগ কণ্ট্ৰলাৰৰ এণ্ড আপোনাৰ এইটো নিউট্ৰেলৰ লাইট হয়। তো যিহেতু দেখাতে আপোনাৰ নতুন মিটাৰ যেন লাগিছে, হয়ও নতুন, BS4 হৈছে। তো বাকী আমি IC চাই লওঁ। তো জ্বলা অলপ স্মেল আহিছে, এনে আপোনালোকে মই খুলিয়ে দেখা পাইছোঁ, আপোনালোকে দেখা পাইছে নে লক্ষ্য কৰক। এইটো IC যোনটো আছে সেইটো আপোনাৰ জ্বলি গৈছে। তো চাওক, জ্বলি গৈছে, দেখা পাইছে চাগে। আপোনালোকক মই ভালকৈ দেখাই দিওঁ। দেখাই দিওঁ যে এই ICটো আপোনাৰ জ্বলি গৈছে। আৰু আপোনাৰ যোনটো দুটা কানেকশ্যন আছিল এইটো এৰা খাই গৈছে। তো ইয়াৰে এইটো প্ৰব্লেম, যাৰ কাৰণে আপোনাৰ এইটো ডিছপ্লে অন হোৱা নাই। মেবি এইটোৱে আপোনাৰ IC লগত কানেকশ্যন থাকে। এইটো ICৰ লগত আপোনাৰ এইটো
আপোনাৰ যোনটো এইটো একচুৱেলি এটা ট্ৰানজিষ্টাৰ হয় ভোল্টেজ ইনক্ৰিজ কৰে 12 ভোল্টক 18 ভোল্টলৈ ইনক্ৰিজ কৰি কিনে ইয়াতে সাপ্লাই দিয়া কাৰণ ডিসপ্লে অন হ'ব কাৰণে 18 ভোল্ট লাগে তো এইটো ট্ৰানজিষ্টাৰে এইটো কৰে তো সৰু এৰা ডাঙৰ এটা পায় সৰু তো এইটো ট্ৰানজিষ্টাৰৰ প্ৰবলেম যাৰ কাৰণে আমাৰ এইটো সাৰ্কিট অন হোৱা নাই তাৰ আমি এইটো আগতে চেক কৰিলম ভালেই চলি আছে না বেয়া চলি আছে তাৰ পিছত আমি ইয়াতে ডিসপ্লে ইনষ্টল কৰি আপোনালোকক এইটো ঠিক কৰি দেখাম তো আপোনালোকক মই যেনেকৈ দেখাইছিলোঁ যে ইয়াৰে আপোনাৰ এইটো আইচিটো বেয়া হৈ গৈছে তো আপোনালোকে দেখা পাইছে তে সেম আইচিটো মোৰ তাত নাই আপোনাৰ ট্ৰানজিষ্টাৰ সেম ট্ৰানজিষ্টাৰ মোৰ তাত নাই আপোনাৰ তো এইটো মই যেহেতু এনেকুৱা ট্ৰানজিষ্টাৰ মই বহুত বিচাৰিব লাগিব মেবি আপোনালোকে এনেকুৱা ট্ৰানজিষ্টাৰ বিচাৰি নাপাব পাৰে তাৰ কাৰণে মই ইজি একদম কমতকৈ কম খৰচ বা কম সময়ৰ ভিতৰত ৰিপেয়াৰ কৰা কেনেকৈ হয় বা এইটো ট্ৰানজিষ্টাৰৰ সলনি আপুনি কি লগালে এনেকৈ ভাল হ'ব গোটেইখিনি আপুনি এইটো ভিডিঅ'তে পাব কেনে মই প্ৰথমতে কৈছোঁ প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাবতেহে গম পাব তো এই ট্ৰানজিষ্টাৰ বিশেষকৈ আপোনাৰ কোনো চেনেলত যে এই কোনো ভিডিঅ'ত ইউটিউবৰ ভিডিঅ'ত যে এইটো ট্ৰানজিষ্টাৰ বেয়া হ'লে কি কৰিব লাগে বা কি কৰিব নালাগে কোনো নকয় তো মই মেবি এইটো আপোনালোকক মই মোৰ চেনেলত পাই যাব যেটো ট্ৰানজিষ্টাৰ বেয়া হ'লে বা ব্লাষ্ট হ'লে কি লগাব লাগে তো সকলো মই কৈ দিম ইয়াৰ পাৱাৰৰ কানেকশ্যন কৈ দিওঁ পাৱাৰৰ কানেকশ্যনৰ ইয়াৰ যোনকেইটা পিন হয় কোনো নকয় কোনো এইটোৰ ওপৰতো কোনো ভিডিঅ' বনোৱা নাই বা কোনো নকয় যে ইয়াৰ পাৱাৰ কোনটো ইনপুট ফেজ নিউট্ৰেল কোনটো কোনো নকয় তো মই মেবি আপোনাক কৈ দিওঁ যে লাষ্টৰ পৰা ধৰক প্ৰথমটো আপোনাৰ যোনটো LED ডিসপ্লে থাকিব LED ডিসপ্লে আপোনাৰ LED টোৰ পইণ্ট হ'ব সেকেন্ড আৰু থাৰ্ডটো নিউট্ৰেল হ'ব আৰু ফৰ্থ নম্বৰটো আপোনাৰ ফেজ হ'ব এই গোটেই মিটাৰটো চলাবৰ কাৰণে ফেজ পজিটিভ লাইন তো আমাক এই চাৰিটাৰ প্ৰয়োজন হ'ব এই চাৰিটাৰ কাৰণে মই বহুত বিচাৰি তেতিয়াহে গম পাইছোঁ যে ইয়াৰে পজিটিভ নেগেটিভ পইণ্ট কোনটো হয় মই বহুত বিচাৰিছোঁ বহুত বিচাৰি লাষ্টত নিজে এটা চেক কৰি তো চাইছোঁ যে এই পইণ্ট কেইটা এইটো হয় তো আমি ইয়াৰ জায়গাত এইটো দেখা পাইছে ট্ৰানজিষ্টাৰ এইটো চাই লওক এইটো লিখা আছে আপোনালোকৰ LM317T তো আমি এই ট্ৰানজিষ্টাৰটো ইয়াতে লগাম মনত ৰাখিব নম্বৰটো LM317T এই ট্ৰানজিষ্টাৰটো ইয়াত লগাম যেনে ধৰণে আছে আপোনালোকক কৈ দিওঁ এইটো ইয়াৰে ফাৰ্ষ্ট পইণ্ট হয় কালেক্টৰ মাজতো বেছ এইটো আপোনাৰ এমিটাৰ তো সেম ইয়াতো আছে আপোনালোকে মাজৰ পিন পইণ্টটো কাটি দিয়া নাভাবিব যে মাজৰ পিনটো ক'ত লগাম তো মাজৰ পিনটো ইয়াৰ ওপৰৰ ফালে লগোৱা আছে এইটো যোনটো ট্ৰেকৰ লগত লাগি আছে এইটো মাজৰ পিনটো হয় তো আপোনাৰ এইটো আপোনাৰ কালেক্টৰ বেছ এমিটাৰ সেম তো আমি ইয়াতে প্ৰথমে চাই ল'ম যে ইয়াতে ফিট কৰিব পাৰি নাই যদি নোৱাৰে আমি বাহিৰত ফিট কৰিম একচুৱেলি আমি এইটো বাহিৰতে ফিট কৰিম কাৰণ ই অলপ হিট হোৱাৰ কাৰণে ইয়াক হিট চিন লগাব লাগিব যেহেতু আমাৰ মিটাৰ এইটোৰ সহায়ত এইটো আৰামছে অন হৈছে তো বলক আমি এইটো প্ৰথমে ওলাই লওঁ তাৰপিছত এইটো ফিট কৰিম আৰু দেখা পাইছে এইটো ট্ৰেকটো আপোনাৰ গৰমত হিটত এইটো উঠি গৈছে এইটো ট্ৰেকটো একদম সম্পূৰ্ণ আপোনাৰ আইচিৰ লগত উঠি গৈছে তো আমি এই ট্ৰেকটোৰ কাৰণে ইয়াৰ পৰা এইটো ট্ৰেক যিহেতু ইয়াৰ পৰা ইয়াত কানেকশ্যন দিম ইয়াৰ পৰা এইটো কানেকশ্যন দিম তো তাৰ কাৰণে আমি ইয়াতে তিনিডাল ৱায়াৰ কানেকশ্যন কৰিলোঁ তো মাজৰ পিনটোতে ৰাখিম মই বেছত বগাটো কালেক্টৰত ৰাখিম বগাটো কালেক্টৰত কানেকশ্যন কৰিম পাৰ্পলটো এমিটাৰৰ কাৰণে মই ইয়াতে কানেকশ্যন কৰি দিছোঁ তো এইটো এনেকৈ আপোনালোকে গ্লু লগাব পাৰে আপোনালোক হট গ্লু লগাব পাৰে ইনষ্টেণ্ট ফিক্স কুইক দিও লগাব পাৰে তো মই ইয়াতে ফিক্স কুইক দি ফিক্স কৰি দিম ফিক্স কৰি দিছোঁ এতিয়া আমি ওপৰৰ কাভাৰটো লগাই লওঁ যেহেতু এইফালে ওলাই গৈছে সহজে আপোনাৰ তাৰটো ওলাই যায় তো ওপৰৰ কাভাৰটো লগালোঁ
এটা আপোনালোকৰ আই চি কানেকশ্যনটো কওঁ যে এইটো কালেক্টৰ আছিল আমাৰ আই চিটো ল'লোঁ হোৱাইট কালাৰটো কালেক্টৰ আছিলে কালাৰটো মাজৰ পিনত আৰু পাৰ্পল কালাৰটো বেষ্ট আছে এমিটাৰ আছে সেইখিনি কানেকশ্যন হৈ গ'ল তো আমি ইয়াতে যোগাৰ বুলিয়ে ক'ব পাৰে বা কিবা ক'ব পাৰে হিটচিং লগাই লগাব লাগিব হিটচিং নহ'লে নহ'ব এতিয়া আপোনালোকক মই অন কৰি দিওঁ তো অন কৰিবৰ কাৰণে আপোনালোকক কৈছিলোঁ যিহেতু ফাৰ্ষ্ট ছেকেণ্ড এণ্ড থাৰ্ড নেগেটিভ হয় তো মই যিকোনো এটাত লগাই দিলোঁ চ' আপোনাৰ এছ কালাৰটো ফাৰ্ষ্ট পিনটো লগালোঁ আপোনাৰ ডিছপ্লেৰ LED হয় তাৰপিছত ফ'ৰ্থ নম্বৰ পিনটোত আপোনালোকক 4 and 5 পিনটোত মই পজিটিভ লগালোঁ এতিয়া LED অন হৈছে লাইটটো বন্ধ আপোনালোকক মই মিটাৰটো অন কৰি দিওঁ দেখা পাইছে মিটাৰটো অন হৈ গৈছে কিন্তু এই ট্ৰানজিষ্টাৰটো হিট হয় যেহেতু এইটোৰ ভেলু ট্ৰানজিষ্টাৰ এইটো নহয় তথাপি এইটো ট্ৰানজিষ্টাৰ আপোনাৰ সহজে মাৰ্কেটত পোৱা যায় আপোনাৰ 5 টকাৰ পৰা 10 টকাৰ ভিতৰত লৈ যায় এইটো হিট হয় অলপ তো আপুনি ইয়াৰ হিট গুচাবৰ কাৰণে আপুনি এনেকুৱা টাইপৰ হিটচিং লগাব পাৰে এনেকৈ হিটচিং লগাই আপোনালোকে মিটাৰ এই ডিছপ্লেটো অন কৰিব পাৰে তো মই হিটচিংটো আপোনাৰ কেছৰ ভিতৰতে লগাম আপোনালোকক সকলো দেখাই দিম তো ভিডিঅ'টো অলপ দীঘল হ'ব আপোনালোকে ধৈৰ্য ধৰি ভিডিঅ'টো চাওক তেতিয়া আপোনালোকে বুজি পাব যে কোনটো বস্তু কেনেকৈ ফিক্স কৰিলে ক'ত কেনেকৈ কাম কৰে এতিয়া আমি পাৱাৰ কানেকশ্যনটো চাই লওঁ এতিয়া কেছটো আমি লওঁ বেক চাইডৰ ফ্ৰণ্ট চাইডত আমাৰ এইটো জেগাত বহুত স্পেচ আছে এইটো জেগাত স্পেচ আছে তো এইটো জেগাত মই ফিক্স কৰিম তো সম্পূৰ্ণ ফিক্স হৈ গ'ল এটা ফিক্স হোৱাৰ পিছত আপোনালোকক এবাৰ টেষ্টিং কৰি দেখাম যেটো কাম কৰি আছে নে নকৰা দাবাজে পাৱাৰ হৈছে তো এটা আমাৰ ৰানিং কণ্ডিশ্যন LED ডিসপ্লে যোনটো আমাৰ অন হোৱা নাছিলে এই ট্ৰানজিষ্টাৰটো চেঞ্জ কৰি আপুনি এই ট্ৰানজিষ্টাৰটো এইটো ট্ৰানজিষ্টাৰ পাবলৈ বহুত টান মই কৈ দিছোঁ আগতে তো ইয়াৰ হ'লনে আপুনি 7 লগাব পাৰে LM317 লগাই কিনে আপুনি আপোনাৰ ডিজিটেল যোনটো ডিসপ্লে মিটাৰৰ সেইটো আপুনি অন কৰিব পাৰে তো আজিৰ ভিডিঅ' এইখিনি আছিল ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব আৰু এনেকুৱা নতুন ভিডিঅ' বা ইলেক্ট্ৰনিকৰ ওপৰত নতুন ভিডিঅ' আপোনালোকে চাব হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ মই এনেকুৱা নতুন ভিডিঅ' আপোনালোকৰ কাৰণে আপলোড কৰিয়ে থাকোঁ এণ্ড ভিডিঅ'টো যিমান পাৰে লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব তেতিয়া লগ পাম আৰু এটা নতুন ভিডিঅ' লৈ তেতিয়ালৈকে জয় আই অসম ধন্যবাদ